উদালগুৰি জিলাৰ মাছপাত উন্নয়ন খণ্ডৰ অন্তৰ্গত বাহিপুখুৰী ভি চি ডি চিৰ সভাপতি তথা বিজেপিৰ যুৱ নেতা লাধু লোহাৰৰ বিৰুদ্ধে সংবাদ মাধ্যমৰ সন্মুখত মিছা অভিযোগেৰে জনমানসত হেয় প্ৰতিপন্ন কৰিব খোজা ষড়যন্ত্ৰ ফাদিল। দুই অভিযোগকাৰী কেলিয়ান কিস্পতা আৰু ৰাজীৱ ধৰে আজি সংবাদ মাধ্যমৰ সন্মুখত নিজৰ ভুল স্বীকাৰ কৰি ক্ষমা বিচাৰিলে ভি চি ডি চিৰ সভাপতি লাধু লোহাৰক। তেওঁলোকে দুয়োজনে কয় যে মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াৰ নমিনী কিশোৰ শৰ্মাৰ প্ৰলোভনত পৰি আমি বাঢ়িপুখুৰী ভি চি ডি চিৰ সভাপতি লাধু লোহাৰৰ বিৰুদ্ধে আঁচনিৰ নামত ধন সংগ্ৰহ কৰা বুলি মিছা অভিযোগ দিছিলোঁ। তেওঁলোক দুয়োজনে আৰু কয় যে সাংসদ নমিনী কিশোৰ শৰ্মাই ৰচনা কৰা ষড়যন্ত্ৰত ভৰি দি আমি আজি অনুতপ্ত। কিশোৰ শৰ্মাই আমি দুয়োজনকে সাংসদ পুঁজিৰ কাম দিম বুলি প্ৰলোভন দি লাধু লোহাৰৰ বিৰুদ্ধে এনেকৈ মিছা অভিযোগেৰে সংবাদ মাধ্যমৰ সন্মুখত ক'বলৈ কৈছিল। উল্লেখ্য যে যোৱা 28 জুলাইত উক্ত অভিযোগকাৰী দুজনে মাছপাত উন্নয়ন খণ্ডৰ অন্তৰ্গত বাঢ়িপুখুৰী ভি চি ডি চিৰ সভাপতি লাধু লোহাৰৰ বিৰুদ্ধে আঁচনিৰ প্ৰাক্কলন বিভাগীয় অনুমোদন জনোৱাৰ নামত টকা বিচৰা বুলি অভিযোগ আনিছিল। সেইদিনাখন সঁচাকৈ দুৰ্ভাগ্যৰ আছিলে বুলি আমি মই বিশেষকৈ অনুভৱ কৰিছোঁ। আৰু এই বিষয়টো এক নম্বৰ হ'ল এম পিৰ নমিনী কিশোৰ শৰ্মা, তেখেতে নমিনী হিচাপে দেখাই আমাক উচতনি কথা কিছুমান কৈছিল, আৰু যিটো লৈ নেকি তেখেতৰ উচতনিৰ কথাত আমি আমাৰ বাইপুখুৰী ভি চি ডি চি চেয়াৰমেন লাধু লোহাৰ দাৰ ওচৰত তেখেতক আমি অভিযোগ যি আনিছিলোঁ সেইটো মিছা। তেখেতে কৈছিল যে আপোনালোকে যদি ভাল জীৱ কৰিব বিচাৰিছে সেইটো তেখেতৰ লগত মীমাংসা বা তেওঁৰ মতে চলিব নালাগে। মই আপোনালোকক কথা দিছোঁ যে এম পিৰ পৰা মই কাম আনি দিম, কিন্তু এই টি এছ নামত তোমালোকে নিদিবা। তেনেকৈ তেখেতে আমাক কোৱা খাতিৰত আমি তেখেতক লাডুদাক আমি অভিযোগ দিছিলোঁ, কিন্তু সেইটো সঁচাকৈয়ে তেখেতৰ প্ৰলোভনৰ কাৰণে আমি এই মিছা ক'বলৈ বাধ্য হৈছিলোঁ। লাডু লোহাৰে আপোনাৰ পৰা টকা বিচাৰিছিল নে বিচৰা নাছিল? বিচৰা নাছিল। তেতিয়া আপোনালোকে মিছা অভিযোগ দিলে এইটো? হয়। তো এই বিষয়ে আপোনালোকে এতিয়া কি বুলি ক'ব লাডুৰ ওচৰত? লাডুদা আমাক তেখেতৰ ওচৰত আমি সঁচাকৈ দুখীয়া সাব্যস্ত হৈছোঁ। তেখেতে আমাক ৰাজহুৱাভাৱে মই তেখেতৰ ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ, আৰু লগতে আমাৰ দলেও যাতে মোৰ ওপৰত আক্ষেপ আমাৰ দুজনৰ ওপৰত আক্ষেপ নাৰাখি তেখে দলেও যাতে আমাক ক্ষমা দিব বুলি মই আশা কৰিছোঁ। না, মই তেখেতে যি কৈছে তাতে মোৰ আছে, মানে সেইটোৱে ৰায় আৰু। আপোনালোকক তাৰমানে কিশোৰ শৰ্মাই প্ৰলোভন দিছিল আপোনালোকক? কিশোৰ শৰ্মা, আমি যাতে বাৰাণ্ডাত ৰখি আছিলোঁ ব্লকত, তেতিয়া কিশোৰ শৰ্মা মাতি পেলাই কৈ আছিলে আৰু কাম কাজ মানে মিলাই দিম বুলি কৈছিল আপোনালোকক? নাই, তেখেতক কৈছে, কিন্তু মোক এনেকৈ কৈছে তই যে আপুনি তাত এই তাত যাওক, সিহঁতে ক'ব আপুনি ৰিপ্লাই দিয়ক, সেনেকুৱা কৈছিলে আৰু। ওদালগুৰিৰ পৰা আব্দুল মজিদৰ ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্ব, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।